মৰ্নিং বন্ধুসকল মোৰ প্ৰথমটো ইউটিউব ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ দেৰিকৈ হ'লেও সকলোকে ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা মোৰ ফালৰ পৰা জ্ঞাপন কৰিছোঁ মহাৰাজা জয় সিঙৰ দ্বাৰা নিৰ্মিত নিউ দিল্লীত অৱস্থিত যন্তৰ মন্তৰ আৰ্হিত বনোৱা এটি ভেলাঘৰ আমাৰ ঘৰৰ সমীপতে আছে চাওঁচোন আহক এয়াই হৈছে যন্তৰ মন্তৰ আৰ্হিত বনোৱা এটি ভেলাঘৰ আহক উপভোগ কৰোঁ সকলো একেলগে या म्यूजिक शेयर खेल खेली আছে আহকচোন সকলোৱে আমি একেলগে উপভোগ কৰোঁ মানুহ চক না মানুহ বহুত মানুহ আছে বহুত মানুহ সমাগম হয় একেলগে ইয়াত আৰু ৰাতি হ'লে বেছিকৈ সমাগম হয় কাৰণ ৰাতি আপোনাৰ ডাঙৰ প্ৰগ্ৰেম ইয়াত অনুষ্ঠিত হয় গাঁৱৰ সকলো আহে আৰু লগতে নিমন্ত্ৰিত গায়কো আহে গান গাবৰ কাৰণে ইয়াৰ আগতো বহুকেইবাৰ বিভিন্ন আৰ্হিত বনোৱা হৈছিলে ভেলাঘৰ প্ৰথমে বনাইছিলে টাইটানিক তাৰপিছত কাঠজনীৰ ওপৰত পৃথিৱীখন আৰু ক্ৰমে চন্দ্ৰমহল চন্দ্ৰয়ান আহকচোন আমি ওপৰৰ পৰা ভিউটো চাওঁ ওপৰৰ পৰা কেনেকুৱা লাগে Everybody knows that I'm breaking down. ইউটিউবৰ কাৰণে প্ৰথমবাৰ ভিডিঅ' বনাইছোঁ যদি কিবা ভুল হয় ক্ষমা কৰি দিব ভেলাঘৰটো চাবলৈ বহুত দূৰ দূৰণিৰ পৰা মানুহ আহিছে কিয়নো নিউজ লাইভৰ দ্বাৰা পোনপটীয়া সম্প্ৰচাৰ ইয়াৰ পৰা কৰা হৈছিলে গাঁৱৰ সকলো ল'ৰাই মিলি এই ভেলাঘৰটো নিৰ্মাণ কৰা হৈছে খেৰ আৰু নৰাৰে সম্পূৰ্ণ নিৰ্মিত কৰা হৈছে হাতৰ নিপুণতা চাওক কিমান সুন্দৰকৈ তেওঁলোকে নিজৰ হাতৰ কৰ্ম প্ৰদৰ্শন কৰিছে ওপৰৰ পৰা ভিউজ চাওক ইমান মানুহ বহুত দূৰ দূৰৰ পৰা মানুহ আহি ইয়াত চাবৰ কাৰণে পলমকৈ হ'লেও সকলোলৈকে ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ যদি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি নাপাহৰিব যদি ভিডিঅ'টো চাই ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আগলৈ এনেকুৱা ভিডিঅ' পাই থাকিবলৈ বাবে আমাৰ ভেলাঘৰৰ প্ৰাংগণত আহি উপস্থিত হৈছেহি আমি তেওঁলোকৰ লগত
কিছু সময় আগত বাৰ্তালাপ কৰিছিলোঁ আমি এতিয়াও বাৰ্তালাপ কৰিম বুলি আশা কৰি মই অলপ দূৰ আগবাঢ়ি আহিছোঁ আমাৰ মাজত ভালেকেইজন লোক আমাৰ মাজত উপস্থিত হৈছেহি মোৰ এজন বন্ধু আহি উপস্থিত হৈছেহি দুজন বন্ধু আহিছে গতিকে মই সেই দুজনৰ লগত ফেক্টৰী মেনেজাৰ সমুদ্ৰ শৰ্মা আমাৰ মাজত আহিছে খুব ভাল লাগিছে আজি আমাৰ মাজলৈ অহাৰ বাবে আমি খুব আনন্দিত তো আমি যন্ত্ৰ মন্ত্ৰৰ তোমাৰ এটি ভেলাঘৰ চাই আহিলোঁ আমাৰ গাঁৱত সুধিবতে আৰু কেনেকুৱা লাগিলে ক'ব যদি ভাল লাগিলে চেনেলখন ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি পাৰে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব